অসম চৰকাৰৰ তৰফৰ পৰা অভিনন্দন ধুবুৰী হৈ পৰিল মুকলি শৌচমুক্ত। ধুবুৰী জিলা প্ৰশাসনে প্ৰচাৰ চলোৱা এখন লিফলেট। লিফলেটখনত আছে মুখ্যমন্ত্ৰী আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰীৰ ফটো। কিন্তু প্ৰকৃততে ধুবুৰী জিলা মুকলিত শৌচমুক্ত হৈছেনে? নিউজ এইটিনৰ সাংবাদিকৰ সৰজমিন তদন্তত পোহৰলৈ আহিল প্ৰকৃত ছবি। ছবিয়ে মিছা নকয়। পলিথিনেৰে ঘেৰা শৌচালয়, টেংকি নাই, তলত পানী, কোনোৱে গা তাতে ধুইছে, কোনোৱে ব্ৰইলাৰ মুৰ্গী পৰিষ্কাৰ কৰিছে। ধুবুৰী গাঁৱে ভূঁই একেই ছবি। ৰাজ্য চৰকাৰক সন্তুষ্ট কৰিবলৈ জিলা প্ৰশাসনে ধুবুৰীক মুকলি শৌচমুক্ত জিলা ঘোষণা কৰিছে ইতিমধ্যে। কিন্তু ধুবুৰীত বহু এনেকুৱা ঠাই আছে য'ত কিন্তু আজিও চৰকাৰীভাৱে কোনো শৌচালয় গঢ়ি উঠা নাই। চৰকাৰী হিচাপ অনুসৰি জিলাখনত নিৰ্মাণ কৰা হৈছে 1,40,000 শৌচালয়। কিন্তু দৰিদ্ৰ সীমাৰেখাৰ তলৰ বহু লোকে এতিয়াও লাভ কৰা নাই শৌচালয়। কোন কোন স্থানত পঞ্চায়ত সদস্যই জিলা প্ৰশাসনলৈ হিতাধিকাৰীৰ তালিকা পঠাইছিল, কিন্তু কোনোৱে নাপালে শৌচালয়। আমিতো শুনা পাওঁ যে চৰকাৰৰ পৰা লেট্ৰিন দিব বুলি, কিন্তু এতিয়াও আমালোকৰ গাঁৱত দিয়া নাই। কত মানুহজন থাকে, মেয়া মানুহে কোনো জেগা যোৱাৰ কাৰণে, যে মান সন্মান লজ্জাৰ কাৰণে কোনো জেগাই মানুহে যোৱাৰ জেগা নাই, কত অসুবিধা থাকে মেয়া চলে। শৌচালয় লাভ কৰাটো দূৰৰে কথা, শৌচালয়ৰ নামত কোনো কোনোৱে এনেই ভৰিলে 200 টকাকৈ। জানা মানুহ যে 200 টকা কৰি লৈছে, আৰু আই কাৰ্ড চাউলৰ কাৰ্ড জেৰেজ কৰি দিছোঁ দেৱা নাই এতিয়াও। কেৱল দক্ষিণ গেৰামাৰী অঞ্চলতে নহয়, গোলকগঞ্জ, মটেৰঝাৰা, মধুশলমাৰী, চাপৰ, শালকুচা আদি সকলো অঞ্চলত একে ছবি। সুবিধা দিলে মানে মোদী হোক, মোদীও তো কিছু নেই দেখে না। ইয়া নিউজ 18ৰ গ্ৰাউণ্ড জিৰো ৰিপৰ্ট। কিন্তু বাস্তৱ ছবিখন ঢাকি জিলা প্ৰশাসন ব্যস্ত মুখ্যমন্ত্ৰীৰ বাবা লোৱাৰ চেষ্টাত। 2011-12 চনৰ ছাৰ্ভে ৰিপৰ্ট মতে জিলা প্ৰশাসন সাজু হৈছে ধুবুৰীক মুকলিত শৌচমুক্ত জিলা হিচাপে আনুষ্ঠানিক ঘোষণা কৰিবলৈ। যিহেতু এইটো 11-12 ওপৰত হৈছিলে, গতিকে কিছু কিছু বাদ পৰিছে। ঈদৰ পিছত এইটো ফৰ্মেলি আমি ডাঙৰ মিটিঙে যিটো ফৰ্মেলিটিখিনি অবজাৰ্ভ কৰিম। কিদৰে জিলা প্ৰশাসনে ঘোষণা কৰিল মুকলি শৌচমুক্ত জিলা হিচাপে ধুবুৰী? এয়া কেৱলমাত্ৰ চৰকাৰী বাহ বাহ পাবলৈ বা কিছু বিষয়াই পুৰস্কাৰ পাবলৈ চৰকাৰী ফণ্ড দিয়ে নেকি? সেয়াই কিন্তু আজিৰ তাৰিখত বৃহৎ প্ৰশ্ন। কেমেৰাত ৰাজা শৰ্মাৰ লগত জ্যোতিৰ্ময় চক্ৰৱৰ্তী, নিউজ 18 অসম, নৰ্থ ইষ্ট।